নমস্কাৰ আমাৰ মক টেষ্টৰ অন্য এটি ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ পৰীক্ষাৰ কাৰণে মাজত মাত্ৰ সাতদিন আছে এই সাতদিনত যদি আপোনালোকে মক টেষ্ট কেইখন ল'ব বিচাৰে তেনেহ'লে আপোনালোকে নাইণ্টি নাইন পে' কৰি আমাৰ মগ টেষ্ট কেইখন ল'ব পাৰে আজি আপোনালোকৰ কাৰণে পঞ্চাছটা কুৱেশ্যন এটা ম'ক টেষ্ট লৈছোঁ ভিডিঅ'টো শেষলৈকে চাব আৰু আপোনাক পি ডি এফবোৰ লাগিলে আমাৰ এইট ছিক্স থ্ৰী এইট ছিক্স এইট ছিক্স থ্ৰী নাইন জিৰ' এই নম্বৰত আপোনালোকে কল কৰিব পাৰে অকে আপোনালোকে হোৱাটছআপত মেছেজ কৰিলেও আপোনালোকে পি ডি এফবোৰ পাই যাব ফিফটি কুৱেশ্যন মকটেজ হয় গতিকে ভালকৈ এটেণ্ড কৰিব প্ৰতিটো কুৱেশ্যন বহুত ইম্পৰ্টেণ্ট চ' আৰম্ভ কৰিবলৈ ওলাইছোঁ আজিৰ ভিডিঅ'টো আজিৰ প্ৰথমটো কুৱেশ্যন হৈছে ভাৰতৰ আটাইতকৈ পূবৰ বিন্দুটো কি আটাইতকৈ পূবৰ বিন্দু বুলি ক'লে ভাৰতক কোনটো বুজা যায় সুধৰদটো কি হ'ব কাৰ্ট এন্সাৰটো হৈছে কিবিথু অ'কে ভাৰতৰ আটাইতকৈ পূবৰ বিন্দুটো হ'ল কিবিথু মনত ৰাখিব নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ ভাৰতীয় মানস সময় দেশ ভগ্নাংশ বা ডিগ্ৰী পূব দাগৰি মাহৰ সৈতে মিল খায় কাৰ কেঞ্চাৰটো হৈছে এইট্টি টু পইণ্ট ফাইভ অ'কে নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ কোনখন ৰাজ্যৰ উপকূল দীঘলীয়া কাৰ কেঞ্চাৰটো হৈছে গুজৰাট নেক্সট কুৱেশ্যন ভাৰতৰ আটাইতকৈ সৰু জিলাখনৰ নাম কি ভাৰতৰ আটাইতকৈ সৰু জিলাখনৰ নাম কিঞ্চাৰটো হৈছে মাহে অ'কে নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ মেঘমোহন ৰেখাই ভাৰতৰ আইনী সীমা তলৰ কোনখন দেশৰ পৰা পৃথক কৰে মেকমোহন লাইন আপোনালোকে গম পাইছে গতিকে মেকমোহন লাইন ভাৰতৰ কোন দুখন কাণ্ট্ৰীৰ মাজত আছে চৰি কোন দুখন পৃথিৱীৰ কোন দুখন দেশৰ মাজত মেকমোহন ৰেখা আছে কাৰ কেঞ্চাৰটো হৈছে চীন ভাৰত আৰু চীন নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ ভাৰতৰ কিমানখন ৰাজ্যৰ মাজেৰে হিমালয় চলি আছে বা বৈ আছে কাৰ কেঞ্চাৰটো হৈছে দহখন নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ দেওমালী কোনখন ৰাজ্যৰ সৰ্বোচ্চ পৰ্বতৰ শৃংগাৰটো হৈছে উৰিষ্যা নেক্সট কুৱেশ্যন তলৰ কোনটো পৰ্বতমালাত বিশ্বৰ দ্বিতীয় সৰ্বোচ্চ শৃংগ কেতু আছে কেতু গদ্বিন আপোনালোকে নাম শুনিছে যোৱাবাৰ পৰীক্ষাত আহিছিল গতিকে কেতু গদ্বিন তলৰ কোনখন পৰ্বতমালাত আছে কাৰ কেঞ্চাৰটো হৈছে পূব কাৰাক্ৰম ৰেঞ্জ অ'কে কেইটো ক'ত আছে পূৱ কাৰাক্ৰম ৰেঞ্জত চ' এতিয়ালৈকে আমি দহটা কুৱেশ্যন ডিচকাছ কৰা হ'ব আৰু দুটা আছে চ' কোনে কিমান নম্বৰ পালা আপোনালোকে মোক কমেণ্ট কৰিব ট'টেল আমি পঞ্চাছটা কুৱেশ্যন ডিচকাছ কৰিম আৰু এতিয়ালৈকে যদি আমাৰ বিশ্বাসীবোৰ চেনেলটো ছাবসক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব নেক্সট কুৱেশ্যনলৈ আহিছোঁ নাথুলা পাছে ভাৰতত ইয়াৰ চুবুৰীয়া দেশৰ কোনখন দেশৰ সৈতে সংযোগ কৰে নাথুলা পাছ আপোনালোকে গম পাইছে নাথুলা পাছে ভাৰতক কোন দুখন চুবুৰীয়া দেশৰ লগত

দেশ এটা বিখ্যাত পৰ্যটনস্থলী হিমাচল প্ৰদেশৰ কোনটো ইয়াৰে পৰ্যটন পৰ্যটনস্থলী কাৰণ হৈছে ৰোহটাং পাষ্ট নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ কেন্দ্ৰীয় শাসিত অঞ্চলৰ ৰাজধানী লক্ষ্যদ্বীপ হৈছে কি বাৰু কাৰাকেঞ্চাৰটো হৈছে কাবৰ তটি অ'কে নেক্সট কুৱেশ্যনটো ওলাই আহিছোঁ ৰামেশ্বৰম ৰাজ্যৰ দেশ কাৰটো হৈছে তামিলনাডু নেক্সট কুৱেশ্যনটো ওলাই আহিছোঁ এছিয়াৰ ভিতৰতে আটাইতকৈ ডাঙৰ নিমুখীয়া পানীৰ লেগুনটো তৰ ক'ত আছে কাৰ কেঞ্চাৰ হৈছে শ্বিলংকা নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ ভাৰতীয় হ্ৰদ জিলা বুলি কাক জনা যায় বা কোনখনক কোৱা হয় হ্ৰদ জিলা বুলি ভাৰতীয় হ্ৰদ জিলা বুলি ননিতালক কোৱা হয় নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ অষ্টমদী জলাশয় বা হ্ৰদ ক'ত অৱস্থিত আপোনালোকে জানে অষ্টমদী জলাশয় বহুত ইম্পৰ্টেণ্ট গতিকে এনেকুৱা ধৰণৰ কুৱেশ্যন আপোনালোকে প্ৰশ্ন আপোনালোকে গেট থ্ৰী গেট ফ'ৰত দেখা পাব গতিকে পৰীক্ষাৰ কাৰণে মাজত মাত্ৰ সাতদিন আছে আপোনালোকে যদি এই মখটেজখন ল'ব বিচাৰে বা এনেকুৱা ধৰণৰ আপোনালোকে যদি পাব বিচাৰে পি ডি এফবোৰ তেনেহ'লে আপোনালোকে আমাক কমেণ্ট কৰিব আপোনালোকে পি ডি এফবোৰ পাই যাব অ'কে মাত্ৰ নাইণ্টি নাইন পে' কৰি আপোনালোকে পি ডি এফবোৰ লাভ কৰিব এতিয়া এই কুৱেশ্যনটোৰ এনচাৰ হ'ল অষ্টমতী জলাশয় ক'ত অৱস্থিত কেৰেলাত অৱস্থিত নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ সুৰাজকুণ্ঠ হ্ৰদ তলৰ কোনখন ৰাজ্যত অৱস্থিত সুৰাজকুণ্ড হ্ৰদ তলৰ কোনখন ৰাজ্যত অৱস্থিত কমেণ্ট কৰক য়েছ কাৰঞ্চাৰটো হৈছে হাৰিয়ানা নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ তলৰ কোনখন হ্ৰদ এছিয়াৰ ভিতৰত বা তলৰ কোনটো হ্ৰদ এছিয়াৰ ভিতৰত দ্বিতীয় বৃহত্তম কৃত্ৰিম হ্ৰদ এন্সাৰটো হৈছে ৰাজস্থানৰ থেবৰ হ্ৰদ নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ উৰিষ্যা আটাইতকৈ ডাঙৰ লৱণযুক্ত প্ৰাণীৰ হ্ৰদ কোনটো কাৰ কেঞ্চাৰটো হৈছে চিলিঘাটত নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ তলৰ কোনখন ভাৰতীয় ৰাজ্যত আপুনি কোনচি কল জলপ্ৰপাত পাব কোনচি কল জলপ্ৰপাত ক'ত আছে কাৰ কেঞ্চাৰটো হৈছে কৰ্ণাটকত নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ ভাৰত মহাসগৰ আটাইতকৈ সৰুদ্বীপ দেশখন কোনখন কার্ক এন্সার্স মালদ্বীপ নেক্সট কুয়েশনটা লাশো তলর কিন্তু পশ্চিম উপকূলীয় দ্বীপত আছে টাই ক্যান্সার আছে হাতি নেক্সট কুয়েশনটা তলর কোন দ্বীপ বঙ্গ উপসগর অবস্থিত কার্ক এসারটা হয়েছে আন্দামান আর নিকোবর নেক্সট কুয়েশন উদ্বীপ শব্দতে পানি পানি আগুড়ি থাকা মাটিৰ টুকুৰা কি বুঝায় উদ্বীপ শব্দটে পানি আগুৰি আগুড়ি থাকা টুকুৰা টুকু কি বুঝায় কার্ক্যান্সারটা হয়েছে তিনটা পক্ষ নেক্সট কুয়েশন পৃথিৱীৰ পৃথিবীর ডাঙৰ নদীদ্বীপ কোনটো পৃথিবীর আটাই ডাঙৰ নদীদ্বীপ কোনটো কাৰ্গেঞ্চাৰ কি হ'ব কাৰ্গেঞ্চাৰ হৈছে মাজুলী দ্বীপ নেক্সট কুৱেশ্যন সৰ্ববৃহৎ জনবসতিপূৰ্ণ নদীৰ পাৰৰ দ্বীপ কোনখন নদীত অৱস্থিত কাৰ্গেঞ্চাৰটো হৈছে ব্ৰহ্মপুত্ৰ নেক্সট কুৱেশ্যনটো লৈ আহিছো তলৰ কোনখন নদীক ব্যাথ বুলিও কোৱা হয় কাগজৰ হৈছে ঝেলুম নেক্সট কুৱেশ্যন অলকানন্দ নদীৰ উৎপত্তি আৰু ভাগীৰথীৰ খৰাক শিমবাহৰ পৰা ডেছ খালী ঠাইত কি বহিব অলকানন্দ নদীৰ উৎপত্তি কোনখন নদীৰ ইয়াতে হতপন্থ আৰু ভাগীৰথীৰ খৰাক হিম্বাহৰ পৰা গতিকে সুদৰদ্ব সতপন্থ নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ ভাৰতৰ কোনখন ৰাজ্যত সৰ্বাধিক বৰষুণ হয় কিয় এনচাৰ আমি সকলোৱে জানো মেঘালয় কে নেক্সট কুৱেশ্যনটো ওলাইছোঁ ৰেগুৰ মাটিৰ আন এটা নাম কি ৰেগুৰ মাটিৰ আন এটা নাম হৈছে কয়লা মাটি নেক্সট কুৱেশ্যন উৰ্বৰ নদীৰ জলচ মাটি ডেছ উৎপাদনৰ বাবে সৰ্বোত্তম উৰ্বৰ নদীৰ জলস মাটি ডেছ উৎপাদনৰ বাবে সৰ্বোত্তম ইয়াৰ কাৰ কেঞ্চাৰ হৈছে ভাত নেক্সট কুৱেশ্যন লেটাৰাইট মাটিত প্ৰচুৰ পৰিমাণে কি থাকে লেটাৰাইট মাটিত প্ৰচুৰ পৰিমাণে আইৰণ অক্সাইড থাকে নেক্সট কুৱেশ্যন ক্ষেত্ৰফলৰ ফালৰ পৰা ভাৰতৰ ভিতৰত কোনখন ৰাজ্যত সৰ্বাধিক বনাঞ্চল আছে কাৰ কেঞ্চাৰ হৈছে মধ্যপ্ৰদাস নেক্সট কুৱেশ্যন ভাৰতৰ ক'ত শ্লেষ্ট এণ্ড ওৱান টিষি কুৰোৱা নামেৰে জনাজাত কাৰ কেঞ্চাৰটো হৈছে ঝাৰখণ্ড ৰাজ্য নেক্সট কুৱেশ্যন তলৰ কোনটো উত্তৰ ভাৰতৰ শাৰীৰিক শস্য আৰু দক্ষিণ ভাৰতৰ ৰবি শস্য কাৰ কেঞ্চাৰটো হৈছে তিল দেই মনত ৰাখিব তিল হৈছে উত্তৰ ভাৰতৰ শাৰী শাৰিফ শস্য আৰু দক্ষিণ ভাৰতৰ ৰবি শস্য নেক্সট কুৱেশ্যন আঙুৰৰ খেতি আৰু চপক কি বুলি কোৱা হয় আঙুৰৰ খেতি আৰু চপক কি বুলি কোৱা হয় কাৰ হৈছে আঙুৰৰ খেতি বুলি কোৱা হয় নেক্সট কুৱেশ্যন এই মথাউৰিবোৰৰ ভিতৰত কোনটো মথাউৰি ফাগুৰিথী নদীত নিৰ্মাণ কৰা হৈছিল কাৰগেঞ্চাৰ হৈছে তেহেৰী বান্ধ নেক্সট কুৱেশ্যন চৰ্দাৰ সৰোবৰ বান্ধটো তেছ ৰাজ্যত আৰু ডেছ নদীৰ ওপৰত অৱস্থিত কাৰ্গেঞ্চাৰটো হৈছে গুজৰাট নৰ্মদা নেক্সট কুৱেশ্যন ফকৰা নদীৰ ওপৰত কোনটো মথৰি নিৰ্মাণ কৰা হৈছিল ফকৰা নদীৰ ওপৰত ফকৰা নংগল বান্ধ নিৰ্মাণ কৰা হৈছিল নেক্সট কুৱেশ্যন তলৰ কোনটো উত্তৰাখণ্ডৰ প্ৰথম মাধ্যাকৰ্ষণ বান্ধ কাৰ হৈছে গীত বান্ধ নেক্সট কুৱেশ্যন ভাৰত বাংলাদেশ সীমান্তৰ কোনটো ৰেঞ্জ বা বান্ধ আটাইতকৈ ওচৰত কাৰগেনছাৰটো হৈছে ফাৰাকা বেৰেঞ্জ নেক্সট কুৱেশ্যন কোন নদীত সালাল প্রকল্প নির্মাণ করা হয়েছে কার্গেনস হয়েছে সেনাম নদী নেক্স ভাৰতৰ ভারতের ৰাজ্যত সর্বাধিক বরখুণ হয় এটা আমি অলরেডি ডিসকাশ করছো মেঘাল মেঘালয় নেক্সট কুয়েশন রেগুর মাটিৰ আন এটা নাম কি ইয়েস মাটি নেক্সট উর্বর নদীর জলস মাতি উৎপাদনৰ উৎপাদনের সর্বোত্তম উর্বর নদীর জলজ মাতি কি উৎপাদনের হৈছে ভাত নেক্সট কুয়েশন ল্যাট মাতির প্রচুর মানে কি থাকে ইয়েস আইরন অক্সাইড থাকে ওকে ক্ষেত্রফল ফল ভারতের ভিতর কোন সর্বাধিক বনাঞ্চল আছে অলপ আগতে ডিছকাছ কৰিছোঁ এইকেইটা কুৱেশ্যন মই ৰিপিট কৰি দিছোঁ মধ্যপ্ৰদেশ ভাৰতৰ ক'ত শ্লেছ এণ্ড বাৰ্ণ কৃষি কোৰোৱা নামেৰে জনাজাত এইকেইটা ইম্পৰ্টেণ্ট কুৱেশ্যনটো এইকাৰণে মই ৰিপিট কৰি দিছোঁ তাৰ কেঞ্চাৰটো হৈছে ঝাৰখণ্ড ৰাজ্য অ'কে উত্তৰ ভাৰতৰ শাৰীক শস্য আৰু দক্ষিণ ভাৰতৰ ৰবিশস্য তলৰ কোনটো তিল আমি অলপ গম পাইছোঁ আঙুৰ খেতি আৰু চপাক কি বুলি কোৱা হয় আঙুৰৰ খেতি বুলি কোৱা হয় ছ' আমাৰ আজি মোৰ ট'টেল এটা কুৱেশ্যন লৈ আছিলোঁ ইয়াৰে দহটা মই ৰিপিট কৰি দিছোঁ আৰু চল্লিছটা আপুনি ইম্পৰ্টেণ্ট কুৱেশ্যন গতিকে চল্লিছৰ ভিতৰত আপোনালোকে কেই নম্বৰ পালে জনাব আৰু পি ডি এফটো যদি লাগে আপোনালোকে মোক কমেণ্ট কৰিব গতিকে আজিলৈ মানে অন্যতাবেশাক লগ কৰিব জয় হিম জয় হোম